নমস্কার, এই মুহূর্তত জনাইছো 2023 বৰ্ষৰ মেট্ৰিক আৰু হাই ছেকেণ্ডাৰী ছাত্ৰ ছাত্ৰীৰ বাবে এটা ডাঙৰ খবৰ। 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাক লৈ আহি পৰিছে এক ভয়ংকৰ তথ্য। হাই ছেকেণ্ডাৰী পৰীক্ষাৰ নিচিনাই কঠিন হ'ব নেকি এবাৰ মেট্ৰিক পৰীক্ষা? কি আহিছে এই ভয়ংকৰ তথ্যত? সবিশেষ আজি এইটো ভিডিঅ'ৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক জানিব পাৰিবা। গতিকে সকলো ছাত্ৰ ছাত্ৰীয়ে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অতি মনোযোগেৰে চাই থাকিবা। আৰু আমাৰ চেনেলটোত যদি তোমালোকে নতুনকৈ আহিছা, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবা, এনেধৰণে তো সদায় ভিডিঅ'সমূহ পাই থাকিবলৈ। 2023 বৰ্ষৰ হাই ছেকেণ্ডাৰী ফাইনেল পৰীক্ষা অনুষ্ঠিত হৈছে 20 ফেব্ৰুৱাৰীৰ পৰা। 20 ফেব্ৰুৱাৰী আছিল ইংৰাজী পৰীক্ষা। প্ৰথমটো পৰীক্ষাতে ছাত্ৰ ছাত্ৰীৰ কেনে লাগিছে? পৰীক্ষাৰ প্ৰশ্ন কাকত আহিছে বহুত কঠিন, যাৰ বাবে আৰম্ভ হৈছিল বিতৰ্ক। বিতৰ্কৰ অৱসান ঘটাই এইবাৰ প্ৰশ্ন উঠিছে মেট্ৰিকৰ প্ৰশ্ন কাকতো আহিব নেকি হায়াৰ ছেকেণ্ডেৰীৰ প্ৰশ্ন কাকতৰ নিচিনা কঠিন? হায়াৰ ছেকেণ্ডেৰী ইংৰাজী পৰীক্ষাৰ নিচিনা কঠিন প্ৰশ্ন কাকত কাটিব নেকি এবাৰ মেট্ৰিক পৰীক্ষাত? তাকে লৈ বিতৰ্ক আৰম্ভ হৈছে মেট্ৰিক ছাত্ৰ ছাত্ৰীৰ মাজত। এবাৰ নতুন নিয়মত অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা। কি মাৰ্চৰ পৰা আৰম্ভ হ'ব 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা? এইবাৰ মেট্ৰিক পৰীক্ষাত থাকিব কেইবাটাও নতুন নিয়ম। এবাৰ মেট্ৰিক পৰীক্ষাৰ চাৰিটা বিষয় থাকিব নতুনত্ব। 50 মাৰ্কৰ থাকিব অবজেক্টিভ প্ৰশ্ন, আৰু এই 50 মাৰ্কৰ পৰীক্ষা থাকিব 100 মাৰ্কৰ পৰা 50 মাৰ্ক থাকিব 1 মাৰ্কৰ প্ৰশ্ন কাকত, আৰু শুদ্ধ উত্তৰ বাছি ওলোৱা প্ৰশ্ন থাকিব 1 মাৰ্কৰ 50টা। আৰু ইয়াত যাব 50 মাৰ্কৰ ডিস্ক্ৰিপ্টমূলক যিসমূহ প্ৰশ্ন থাকিব তাত থাকিব 50 মাৰ্ক। চাৰিটা বিষয় থাকিব এবাৰ অবজেক্টিভ প্ৰশ্ন কাকত। এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ মনত এটাই প্ৰশ্ন উঠিছে, এই অবজেক্টিভ 50 মাৰ্কৰ মাৰ্ক দিয়াৰ কথা কৈ কঠিন প্ৰশ্ন কাকত কাটিব নেকি হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ নিচিনা? এইবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা ইংৰাজী প্ৰশ্ন কাকত ইমানেই কঠিন আহিছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে ভাবিছিল 80 মাৰ্ক পাব এটা ছাবজেক্টত, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এতিয়া 30 মাৰ্ক পায় নে নাই সেইটো দুশ্চিন্তাই ছাত্ৰ ছাত্ৰীক আমনি কৰিছে।